বিশ্ব ক্রিকেটৰ নতুন চমক শুভমন গিল বেটৰ যাদুকৰৰ ৰূপত যাৰ আবিৰ্ভাৱ ক্রিকেট পেছা অভিলেখ রচনায় যেন নিচা শুভমনৰ বিশ্ব ক্রিকেটত ধুমুহাৰ সৃষ্টি 23 বছৰীয়া শুভমন গিলৰ এটাৰ পাছত আন এটা শতক অৰ্জনেৰে শুভমনে মন জয় কৰিছে লাখ লাখ অনুৰাগীৰ কঠিন সময়ত হাতত বেট লৈ খেলপথাৰত নমা শুভমন আজি বিশ্ব ক্রিকেটৰ চিনাকি নাম বছৰটোত বৰ্তমানলৈ 5টা শতকেৰে অভিলেখ ৰচনা কৰি শুভমনে প্ৰমাণ কৰিলে নিজৰ দক্ষতা ক্ৰিকেটৰ তিনিওটা ফৰ্মত শতক অৰ্জনেৰে শুভমনে দিলে ভাৰতীয় ক্ৰিকেটৰ শুভলক্ষণৰ ইংগিত গৃহভূমিত অনুষ্ঠিত হোৱা বৰ্ডাৰ গাভাস্কাৰ ট্ৰফীত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে চতুৰ্থখন টেষ্টত শুভমনৰ দুৰ্দান্ত প্ৰদৰ্শন 235টা বলত 128 ৰাণ সংগ্ৰহেৰে টেষ্ট ক্ৰিকেট কেৰিয়াৰত শুভমনে লাভ কৰিলে গৃহভূমিত প্ৰথমটো শতক 12টা 4 আৰু 1টা 6 128 ৰাণ সংগ্ৰহ কৰি শুভমন হৈ পৰিল টেষ্ট ক্ৰিকেটত দ্বিতীয়টো শতকৰ গৰাকী শতক অৰ্জনৰ বাবে শুভমনে খেলপথাৰত কৰিছিল 353 মিনিটৰ এক সংগ্ৰাম 353 মিনিটৰ সংগ্ৰামৰ অন্তত শুভমনে লাভ কৰিলে টেষ্ট ক্ৰিকেট কেৰিয়াৰত দ্বিতীয়টো শতক শুভমনৰ এই সফলতাত শুভমনলৈ জনালো অলেখ শুভেচ্ছা আপুনিও জনাওক ভাৰতীয় ক্ৰিকেটৰ তাৰকা খেলুৱৈ শুভমন গিলক শুভেচ্ছা নিউজ ডেস্ক টাইম 8